স্বাগতম জনাইছোঁ প্ৰাইম ডিবিট আৰু আৰম্ভ কৰিছোঁ আজিৰ অনুষ্ঠান আৰু আজিৰ বিষয় হিতাধিকাৰীৰ ৰাজনীতি আজি অসম চৰকাৰে আপোনালোকে সকলোৱে গমেই পাইছে চাগৈ ইতিমধ্যে যে অৰুণোদয় তিনি তৃতীয় যি ইয়াৰ পৰ্যায়ৰ অৰুণোদয় আঁচনি এয়া মুকলি কৰিছে আৰু ইয়াত সাতত্ৰিছ লাখতকৈ অধিক হিতাধিকাৰী মহিলা নিৰ্বাচন কৰিছে পৰিয়ালৰ মুৰববী এগৰাকী মহিলাক এই ধন প্ৰদান কৰিব আৰু বাৰশ পঞ্চাছ টকা এই আঁচনি আজিৰ শুভ উদ্বোধন কৰাৰ লগে লগে এটা কথা স্পষ্ট হৈ পৰিল কমপক্ষেও অসমৰ এক কোটি মানুহ এক কোটিতকৈ বেছিয়ে হ'ব কাৰণ পৰিয়ালসমূহত চাৰিৰ পৰা পাঁচৰ ভিতৰত জনপতি থাকে গতিকে এক কোটি লোক জনসংখ্যা সামৰি অৰ্থাৎ এক তৃতীয়াংশতকৈ অলপহে কম হ'ব চাগৈ বা এক তৃতীয়াংশ হৈ যাব পাৰে এক তৃতীয়াংশ জনতাক এই আঁচনিখনে সামৰণি সামৰি ল'ব একে সময়তে আজি প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই ঘোষণা কৰিছে যে তেওঁলোকৰ চৰকাৰ যদি আহে তেনেহ'লে তেওঁলোকে অৰুণোদয় আঁচনিখন বাতিল কৰিব আৰু তেওঁলোকে ন লখিমী তেওঁলোকে এখন নতুন আঁচনি কৰিব য'ত তেওঁলোকে মাহে তিনি হাজাৰ টকা দিব তিনি হাজাৰ টকাৰ দিয়া আঁচনিখনৰ কথা আজি আনুষ্ঠানিকভাৱে ঘোষণা কৰিছে এটা কথা গুৰুত্বপূৰ্ণ যে এই চৰকাৰেও যোৱা নিৰ্বাচনৰ ইস্তাহাৰৰ প্ৰতিশ্ৰুতি অনুসৰি অৰুণোদয়ৰ ধন তিনি হাজাৰ কৰি কৰাৰ প্ৰতিশ্ৰুতি আগতেই দি থৈছে আৰু সেই অনুসৰি ইতিমধ্যেই দুশ পঞ্চাছ টকা বৃদ্ধি কৰি বাৰশ পঞ্চাছ টকা কৰিছে এহেজাৰ টকাৰ পৰা আৰু এটা সম্ভাৱনা আছে যে এই নিৰ্বাচনমুখী বছৰ দুটাত অলপ অলপকৈ পইচা বঢ়াই নি তিনি হাজাৰ নহ'লেও তিনি হাজাৰ আশে পাশে যে পোৱাবগৈ এই কথাটো নিশ্চিত কেছ বেনিফিট বিভিন্ন আঁচনিৰ জৰিয়তে ডাইৰেক্ট বেনিফিচিয়াৰী ট্ৰাঞ্চফাৰ এতিয়া ঘৰসমূহ আহিবলৈ আৰম্ভ কৰিছে ইয়াৰ আগতে অনময় অভিযানৰ টকা পাইছে ছাত্ৰীসকলে নিযুত মাইনা আঁচনিৰ যি কাম আগবাঢ়ি আছে অৱশ্যে এখন আঁচনিৰ মাজতে বৰ হুলস্থুল হৈছিল লোকসভা নিৰ্বাচনৰ আগত মহিলাসকলক সহায়ক আত্মসহায়ক গোটৰ যি পইচা দিয়াৰ কথা আছিল দহ হাজাৰ টকাকৈ এই বিষয়টো ক'লেই গ'ল আজি কেইদিনমানৰ পৰা অলপ তল পৰি আছে হয়তো নিৰ্বাচনী উমঘাম আকৌ আৰম্ভ হোৱাৰ লগে লগে নিৰ্বাচনী কথা বতৰা চৰ্চা হ'লে এইখন আঁচনিৰ কথা আকৌ ওলাব বা নিৰ্বাচনমুখী অসমত এইখন আঁচনিও দিবগৈ দেৰিকৈ হ'লেও ইয়াৰ সম্ভাৱনা আছে হয়তো ছমাহ এবছৰ দুমাহ দেৰি হ'বও পাৰে বা ৰাইজে যদি সোনকালে হেঁচা দিয়ে দি দিব পাৰে চাবলৈ গ'লে সন্মুখ হ'লেই কেৱল মাত্ৰ আঁচনি আৰু যথেষ্ট আঁচনি এই সময়ছোৱাত আহিব নিৰ্বাচনমুখী অসমত আঁচনিৰে ভৰপূৰ হ'ব আৰু বিৰোধীও আঁচনিৰ প্ৰতিশ্ৰুতি দিব অন্যান্য ৰাজ্যসমূহতো দেখিবলৈ পোৱা গৈছে বিনামূলীয়া বিজুলীৰ পৰা এটা নিৰ্দিষ্ট পৰিমাণৰ বিজুলীৰ ৰেহাইলৈকে নিবনুৱা ভাতাৰ পৰা আৰম্ভ কৰি পৰিয়ালক বিভিন্ন ধৰণৰ ধন টকা পইচা সহায় কৰালৈকে বিভিন্ন আঁচনিৰ কথা কোৱা হৈছে কিন্তু এয়া ভোটৰ কি অংকত প্ৰভাৱ পেলাব সেয়া চাবলগীয়া হ'ব মোৰ সৈতে ভাৰতীয় জনতা পাৰ্টীৰ প্ৰতিনিধি আছে ৰূপম গোস্বামী ডাঙৰীয়া মুখপাত্ৰ স্বাগতম জনাইছোঁ মোৰ সৈতে উপস্থিত আছে ৰাইজৰ দলৰ লক্ষ্যজ্যোতি গগৈ ডাঙৰীয়া স্বাগতম জনাইছোঁ আপোনাক মোৰ সৈতে বিশ্লেষক ছাইদুল ইছলাম ডাঙৰীয়া আছে স্বাগতম জনাইছোঁ অসম গণ পৰিষদৰ প্ৰতিনিধি মোৰ সৈতে অপূৰ্ব ভট্টাচাৰ্য ডাঙৰীয়া আছে অপূৰ্ব ভট্টাচাৰ্য ডাঙৰীয়া আপোনাকো স্বাগতম জনাইছোঁ আৰু মোৰ সৈতে কংগ্ৰেছৰ বিধায়ক আব্দুল বাটিন খণ্ডকাৰ ডাঙৰীয়া সংযুক্ত হৈছে স্বাগতম জনাইছোঁ আৰু আমি চৰ্চা কৰিম মই এই সমগ্ৰ বিষয়টো মই প্ৰথমতে আহিছোঁ ৰূপম গোস্বামী ডাঙৰীয়াৰ ওচৰলৈ নিৰ্বাচনী বৈতৰণিৰ লক্ষ্যৰে আপোনালোকে যথেষ্ট হিতাধিকাৰী আঁচনি ঘোষণা কৰিছে এতিয়া নতুন নহয় আপোনালোকে বহু সময়ৰ পৰাই ঘোষণা কৰি আহিছে এইখনৰ পিছত সেইখন ডাইৰেক্ট কেছ ট্ৰেঞ্চফাৰ কংগ্ৰেছেও এই যুঁজখন ভালকেই সমগ্ৰ দেশজুৰি আৰম্ভ কৰিছে কংগ্ৰেছ শাসিত ৰাজ্যসমূহত আৰু প্ৰতিশ্ৰুতি আছে ডাঙৰ ডাঙৰ প্ৰতিশ্ৰুতি আছে আজি ভূপেন বৰায়ো তিনি হাজাৰ টকালৈ বৃদ্ধি কৰিব আৰু এইখন বাতিল কৰি তেওঁলোকে ন লখিমী আনিব তেওঁলোকৰ যদি চৰকাৰ আহে এই ঘোষণা কৰিছে গোস্বামী ডাঙৰে নাই প্ৰথম কথা যেতিয়া গম পায় যে আমি চৰকাৰত নাহো তেওঁলোকে যিকোনো কথা ক'ব পাৰে প পৰ্বত সম নিচিনা আপোনাৰ প্ৰতিশ্ৰুতি দিব পাৰে কাৰণ কোনো প্ৰব্লেম নাই কাৰণ আমি যেতিয়া প্ৰতিশ্ৰুতি দিওঁ আমি প্ৰতিশ্ৰুতিসমূহ পালন কৰিবলৈ সদায় চেষ্টা কৰোঁ আৰু প্ৰায় আমাৰ আশী শতাংশ প্ৰতিশ্ৰুতি পালন হয়েই প্ৰত্যেকবাৰ নিৰ্বাচনতে আপুনি চাব কিছু কিছু থাকি যায় বিভিন্ন কাৰণত কিন্তু আমি সদায় আমাৰ চেষ্টা কৰোঁ গতিকে আমি এনেকুৱা ধৰণৰ প্ৰতিশ্ৰুতি নিদিয়েই যিটো আমি কেতিয়াও কৰিব নোৱাৰোঁ কংগ্ৰেছ দলেও এনেকুৱা বিভিন্ন ধৰণৰ প্ৰতিশ্ৰুতি কৰ্ণাটক বা অন্যান্য ৰাজ্যত দিয়াৰ পিছত এতিয়া তেওঁলোকৰ সেইবিলাক ৰাজ্যত সেই প্ৰতিশ্ৰুতিসমূহ কিন্তু তেওঁলোকে ৰাখিব পৰা নাই গতিকে সেইটো এটা বেলেগ বিষয় কিন্তু আমি অকল হিতাধিকাৰীৰ সৃষ্টি আমি ইলেকশ্যন বুলি নহয় আপুনি যাব ভাৰতীয় জনতা পাৰ্টীৰ যিটো নীতি আৰু আদৰ্শ সেইটো হ'ল কি আমি চৰকাৰত থাকোঁ নাথাকোঁ বৰ গুৰুত্বপূৰ্ণ নহয় কিন্তু অন্তোদয়ে যে সমাজত বসবাস কৰা শেষৰ ব্যক্তিজনৰ যেতিয়ালৈকে উন্নয়ন নহয় আমি অহৰহ কাম কৰি যাম আজি আপুনি চাব ডি বি টিৰ যুগেৰে আপুনি ভাৰতবৰ্ষত বিভিন্ন ধৰণৰ আঁচনি আমি কৰাৰ ফলত কি হ'ল প্ৰায় ভাৰতবৰ্ষৰ বি পি এলৰ পৰা পঁচিছ কোটি জনসাধাৰণ কিন্তু বি পি এলৰ উদ্ধৰলৈ গুচি আহিলে বি পি এলৰ পৰা এ পি এললৈ আহিলে গতিকে এইখিনি প্ৰয়োজন আছে এখন যেতিয়া আপুনি আমাৰ নিচিনা দেশ য'ত মিক্সড ইকনমি তাত বহুত ধৰণৰ গৰীব দুখীয়া মানুহ থাকে আমি অকল যে আঁচনি দি পেলাই সহায় কৰিছোঁ এনেকুৱা নহয় তাৰ লগত কিন্তু আমি ইনফ্ৰাষ্ট্ৰাকচাৰো তৈয়াৰ কৰি গৈছোঁ আমি কাৰণ এখন দেশ আগুৱাবলৈ হ'লে ইনফ্ৰাষ্ট্ৰাকচাৰৰ খুব প্ৰয়োজন হয় আপুনি দেখিব যে ৰাস্তা ঘাটে আজি কওক আজি বিভিন্ন ধৰণৰ আমি এডমিনিষ্ট্ৰেটিভ ৰিফৰ্ম আনিছোঁ যাতে জনসাধাৰণৰ সুবিধা হয় তাৰ বাবে আজি মাটিৰ পট্টাৰ ক্ষেত্ৰত আমি আমাৰ আৰু যিবিলাক প্ৰতিশ্ৰুতি আছিল আমি প্ৰায় প্ৰতিশ্ৰুতিবিলাক পূৰণ কৰাৰ দিশেৰে আগবাঢ়ি গৈ আছোঁ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত গতিকে এইটো আমি ইলেকশ্যন বুলি ক'ব নোখো নোখোজো এইকাৰণে খোজোঁ আমি ডে' ওৱানৰ পৰা বিভিন্ন ধৰণৰ আঁচনিৰে আমি ৰাইজক সহায় কৰি যাব আৰু নিৰ্বাচনৰ মুখী ৰাজ্যত আমি আৰু অলপ বেছি আঁচনি দেখিবলৈ পাম কিন্তু আমাৰ এই বাইদেউসকলৰ পইচাটো সোনকালে দিলে ভাল আছিল নিশ্চিতভাৱে নাই নাই নিশ্চিতভাৱে যেতিয়া আমি প্ৰতিশ্ৰুতি দিছোঁ মই কৈছোঁৱেই আগতে পথপতে যে আমি প্ৰতিশ্ৰুতি আমি পূৰা একদম আমাৰ মেইন টাৰ্গেটে থাকে আৰু আমি সদায় নে কিন্তু কথাটো এনেকৈ কৈছিল যে এই ইলেকশ্যন শেষ হ'বৰ কাৰণে মানে ন'টিফিকেশ্যন হ'ল কাৰণে দিব পৰা নাই এই সিফালে মানে ভোট ৰিজাল্ট দি শেষ হ'ব আপোনাৰ একাউণ্টছত মানে একদম পইচা কমাই যাব

প্ৰতিশ্ৰুতি দিয়াটো বৰ সহজ প্ৰতিশ্ৰুতি ৰূপায়ণ কৰাৰ অভিজ্ঞতা কংগ্ৰেছ দলৰ আছে আমি প্ৰতিশ্ৰুতি দিয়াই নাই প্ৰতিশ্ৰুতি ইতিমধ্যে আমাৰ যেতিয়া চৰকাৰ আছিলে আমি পালন কৰিছোঁ আজি তেখেতসকলে পাঁচ কেজি চাউলৰ যিটো বিষয় সেইটো কিন্তু দৰিদ্ৰ নিবাৰণ আঁচনিৰ যোগেদি কংগ্ৰেছ দলে এটকাত চাউল দি পেলাই গোটেই ভাৰতবৰ্ষৰ মানুহক খাদ্যৰ যোগান ধৰিছিলে সেইটো তেখেতসকলে যেনিবা সেই এটকাটো বাদ দিলে ডিফাৰেঞ্চ সেইটোৱে এটকাত বিছ কেজি চাউল দিছিল অঁ আমি এটকাত দিছিলোঁ আমি এটকা পাৰ কেজি এটকাত পাৰ কেজি আমি দিছিলোঁ আৰু আমি পঁচিছ কেজিকৈ চাউল দিছিলোঁ বিছ কেজিকৈ দিছিলোঁ বিছ কেজিকৈ চাউল দিছিলোঁ গতিকে এইটো কোনো বিজেপিৰ কৃতিত্ব ল'বলগীয়া বিষয় নহয় কংগ্ৰেছৰ আঁচনিসমূহকে তেখেতসকলে ক'ৰবাত সংশোধন কৰি কণ্টিনিউ কৰিছে ক'ৰবাত পৰা নাই এতিয়া কথা হ'ল যে তাৰোপৰিও আজি যিটো নিৰ্বাচনী প্ৰসংগটো আহিছে নিশ্চয় একেলগে নিৰ্বাচন পতাৰ বিষয়টো নিৰ্বাচনী কালি আমি শ্ব' কৰিলোঁ তথাপিতো যদি আপোনাৰ কিবা ক'বলগীয়া আছে ইলেকশ্যন আগত ক'ব পাৰে নহয় এতিয়া ধৰক নিৰ্বাচনৰ বিষয়টো যে আহিছে যে একেলগে কৰিব লাগে আচলতে যোৱা নিৰ্বাচনত বিজেপিত যে এককভাৱে সংখ্যাগৰিষ্ঠ নাপালে তেওঁলোকে এতিয়া এইটো এইটো এটা ৰণকৌশল হিচাপে ৰচনা কৰিছে যাতে এটা তেওঁলোকে ভাবিছে যে ৱেব সৃষ্টি কৰি পেলাই সকলো বিধানসভা আৰু বিশেষকৈ পাৰ্লিয়ামেণ্টত তেখেতসকলৰ সংখ্যাগৰিষ্ঠতাটো প্ৰতিপন্ন কৰিব পাৰে নেকি ঊনত্ৰিছ চনত সেইটোৰ বাহিৰে অন্য একো নহয় ঊনত্ৰিছ চনে ভাবিছে বুলি আপুনি ধৰিয়ে ল'লে তেওঁলোকেতো ইতিমধ্যে কৈছে কথাটো যে তেওঁলোকে মানে বিচাৰিছে যে এই এটা ৰণকৌশল গতিকে তেওঁ ৰণ কৌশলটো কিন্তু ধৰা পৰি গৈছে যে তেওঁলোকে আচলতে নিজৰ সংখ্যাগৰিষ্ঠতা প্ৰতিপন্ন কৰিবলৈ ইতিমধ্যে যিটো তেওঁলোকৰ অভিজ্ঞতা হ'ল যে সুকীয়াকৈ হ'লে যিবিলাক ৰাজ্যত বিজেপি দলৰ চৰকাৰ নাই সেই ৰাজ্যসমূহত তেওঁলোকে বিৰাট প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে গতিকে তেখেতসকলে বিচাৰিছে যে একেটা জোকাৰণিতে যাতে তেওঁলোকৰ পক্ষে এটা ৱেব সৃষ্টি কৰিব পাৰে নেকি সেইটো এটা কৌশল হিচাপে আনিব বিচাৰিছে আৰু সেইটো কিন্তু ধৰা পৰি গোচৰত ভাৰতবৰ্ষৰ ৰাইজে বুজি পাইছে যে বিজেপিৰ মূল উদ্দেশ্যটো কি অৱ ভট্টাচাৰ্য ডাঙৰীয়া আৰম্ভ হৈছে আৰু এইবাৰ খৰালি কাল আৰম্ভ হোৱাৰ লগে লগেই নিৰ্বাচনৰ কোচকাৱাজ আগতীয়াকৈ ডেৰ বছৰ আগত আৰম্ভ হ'ব এইটো কথা নিশ্চিত হৈ আছিল আঁচনি আৰম্ভ হৈছে ভট্টাচাৰ্য ডাঙৰীয়া আপোনালোক শাসকীয় মৰ্চাৰ অংশীদাৰ মৰ্চাৰ আজিতো আনন্দৰ কথা সমালোচনাৰ নামত সমালোচনা কৰি লাভ নাই এটা কথা ঠিক যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আটাইতকৈ দীঘলীয়া দিন চৰকাৰ পৰিচালনাৰ সৈতে জড়িত আৰু তাতে তেওঁ যেতিয়া মুখ্যমন্ত্ৰীৰ আসনত অধিষ্ঠিত হৈছে তাৰ পূৰ্বে তেওঁ জনসাধাৰণক ভোট বিচাৰি যাওঁতে যিবোৰ প্ৰতিশ্ৰুতি দিছিল সেই প্ৰতিশ্ৰুতিবিলাক এটা এটাকৈ ৰূপায়ণ কৰিছে আজি ৰাজ্যখনত অৰুণোদয় এইটো তৃতীয় আৰু এই অৰুণোদয় তৃতীয় সাতত্ৰিছ লাখ মানুহক উপকৃত কৰিব প্ৰদেশ কংগ্ৰেছৰ সভাপতিয়ে ঠিকেই কৈছে যদি তেওঁলোক শাসনত আহে মানে যদি গতিকে তেতিয়াহ'লেতো কিয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত ৰাজ্যত মিত্ৰজোঁটৰ চৰকাৰ চলিছে গতিকে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই তেনেকুৱা এটা প্ৰতিশ্ৰুতিয়ে দিছে যিটো প্ৰতিশ্ৰুতি তেওঁ কাৰ্যকৰী কৰি যাব পাৰে আৰু সেইমৰ্মে তেওঁ ৰেচন কাৰ্ডৰ কথা কৈছে এতিয়া সাতত্ৰিছ লাখ মানুহ উপকৃত হ'ব তাতে এই কথাটো আদি এইকাৰণেই তেওঁ ধন্যবাদৰ পাত্ৰ তেওঁ আৰু তেওঁৰ চৰকাৰখন কাৰণ নিকিন মহিলা বিধৱা বিধৱা দৰিদ্ৰ সীমাৰেখাৰ তলত বসবাস কৰা মানে দুই লাখ টকা আয়ৰ তলত থকা দিব্যাংগ মহিলা তৃতীয় লিংগ এই সকলোবিলাকৰ প্ৰতি চৰকাৰখনৰ যি এটা দৃষ্টি আছে দায়বদ্ধতা সেই কথাটো কিন্তু আজি প্ৰতিষ্ঠিত হ'ল আৰু আজিৰ ৰাজনীতিত জনসাধাৰণে যেতিয়া ইয়াক আন্তৰিকতাৰে আদৰি লৈছে এটা দিন দেৰি হ'লে অৰুণোদয়ে মহিলাসকলৰ মাজত পইচা সোমালনে মোৰ দেখোন সোমোৱা নাই মোৰ দেখোন ঠিক এনেকুৱা ধৰণৰ এটা বাতাৱৰণৰ পৰিৱেশ হৈছে এইটো এনেকুৱাও নহয় যে এই পইচাটো পাই মহিলাসকলে ক'তো একো কামত ব্যৱহাৰ কৰা নাই বহুতে কিন্তু এই পইচাকেইটাৰে সৰুকৈ হ'লেও বহুত স্ব উপাৰ্জনৰ বাবেও বহুত পন্থা বাছি লৈছে আৰু সেইকাৰণে বাৰশ পঞ্চাছ টকা তেওঁলোকৰ কাৰণে এটা যথেষ্ট পৰিমাণৰ যাৰ হাতত ন ন যাৰ হাতত ফুটা কৰি এটাও নাই যাক কোনে সহায় কৰিবলৈকো নাহে ডুবাইৰ পৰা মানুহবিলাক দুখীয়া বিলাক পঠিয়াই দিয়ে তাতো আছে দুখীয়া চাহিত এখন দক্ষ জ্যোতি গগৈ হয় মানে চক এটা কথা ঠিক যে সাতত্ৰিশ লাখ এতিয়া নতুনকে দিব

তাৰমানে থাৰ্টি চেভেন লাখ ইমান হ'ব যদি থাৰ্টি চেভেন লাখ হয় তাৰমানে আপোনাৰ প্ৰায় আপুনি প্ৰথম কোৱাৰ দৰে আমাৰ প্ৰায় এক কোটি বিছ লাখ আমাৰ জনসংখ্যা সামৰি ল'ব লাগে নিশ্চিত এক লাখ বিশ মানে এক কোটি বিছ লাখ যদি আমাৰ মানে ৰাজ্যখনৰ যদি আমাৰ জনসংখ্যাই যদি একেবাৰে দৰিদ্ৰ সীমাৰেখাৰ তলত আছে তেনেহ'লে আমি এটা কথা চিন্তা কৰিব লাগিব যে আমাৰ বৰ্তমান অসমৰ অৰ্থনৈতিক অৱস্থাটো কি অৱস্থাত আছে এই কথাটো চিন্তা কৰাটোহে আমাৰ কাৰণে খুব গুৰুত্বপূৰ্ণ আৰু আঁচনিত এতিয়া চাওক আপুনি আজি এই যিখিনি আঁচনি দি আছে বাৰশ পঞ্চাছ টকা এই বাৰশ পঞ্চাছ টকাৰে আপুনি বজ মানে বেগ এটা লৈ আপুনি বজাৰলৈ যদি যায় দেখিব যে বাৰশ পঞ্চাছ টকাৰে এটা বেগেই ভৰ্তি নহয় সাংঘাতিক ধৰণে মূল্য বৃদ্ধি হৈছে আজি সকলো বস্তুৰে মূল্য বৃদ্ধি এনেকুৱা অৱস্থা পাইছে যে আজি আপুনি নিজে দেখিছে গাঁওবিলাকত কেনেকৈ ধৰণে স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে ৰাইজ ওলাই আহিছে মানে কি যে বাৰশ টকা মানে এজন মানুহে বাৰশ টকা ৰিচাৰ্জেই কৰিবলগীয়া অৱস্থা হৈছেগৈ গাঁৱত গতিকে যদি এজন মানুহে বাৰশ টকা গাঁৱত যদি কাৰেণ্টৰে ৰিচাৰ্জ কৰিবলগীয়া হয় তেনেহ'লে বাৰশ পঞ্চাছ টকাৰ কি মূল্য আছে আপুনি নিজে এবাৰ ভাবক আৰু এই কথাটো যে আজি হিতাধিকাৰী যে সৃষ্টি কৰি আছে চৰকাৰখনে আমাৰ দায়িত্বটো হ'ব লাগিছিল যে হিতাধিকাৰীক সৃষ্টি নহয় আচলতে আমি মানুহক কেনেকৈ কৰ্মসংস্থাপন দিব পাৰিছোঁ তাৰ কাৰণে আমি কাম কৰাটো গুৰুত্বপূৰ্ণ হ'ব লাগিছিল আজি আপুনি গাঁওবিলাকত যদি যায় আপোনাৰ একদম বেয়া লাগিব এখন এখন গাঁৱৰ পৰা যি ঘৰত পঞ্চাছটা মানে মাত্ৰ ঘৰ আছে এখন গাঁৱত সেই গাঁওখনৰ পৰা বাসত্তৰটালৈকে ল'ৰা ছোৱালী গৈ বাহিৰত কাম কৰিবলগীয়া হৈছে আজি এই অৱস্থাটো যে হৈছে আমাৰ গোটেই ল'ৰাবিলাক ডেকা ল'ৰাবিলাক বাহিৰলৈ ঘূৰি যাবলগীয়া হৈছে ছোৱালীবিলাক বাহিৰলৈ ঘূৰি যাবলগীয়া হৈছে আৰু মানে যিখিনি আছে সিহঁতৰো কাম নাই তেওঁলোকে হয় মানে আজি ৰিক্সা এখন চলাই থাকে হয় কোনোবাই তিনিআলিত মূৰত গৈ মানে ব্ৰইলাৰ এটা কাটিত তেওঁলোকে থাকিবলগীয়া হৈছে তাৰ বাহিৰেটো আমাৰ কামেই নাই কোনোবা পকা মিস্ত্ৰী যোগালি কৰি থাকিবলগীয়া হৈছে গতিকে আমি কেনেকৈ কৰ্ম সংস্থাপন দিব পাৰোঁ বাৰশ পঞ্চাছ টকাৰ কাৰণে যাতে মহিলাগৰাকী আশা কৰি নাথাকে তেওঁ যাতে নিজেই যাতে তেওঁ বাৰ হাজাৰ টকা যাতে ইনকাম কৰিব পাৰে তাৰ ব্যৱস্থাটো কেনেকৈ কৰিব পাৰোঁ কৰিব পাৰে গুৰুত্বপূৰ্ণ আমি পদক্ষেপ ল'ব লাগিছিল আৰু যিটো আপুনি কৈ গ'ল অলপ আগতে যে আমাৰ মানে চৰকাৰে এইটো ক্ষেত্ৰত এটা ভাল কাম কৰিবলৈ চেষ্টা কৰিছিল যে আমাৰ মহিলা আত্মসহায়ক গোটবিলাকক তেওঁলোকে পইচা দি পিনে তেওঁলোকৰ এই পইচাটোৰ পৰা মানে ইনকাম জেনেৰেট হোৱা কিছুমান কাম কৰোৱাবৰ কাৰণে তেওঁলোকে চেষ্টা কৰিবলৈ বিচাৰিছিল কিন্তু এইটো এতিয়া দেখিলোঁ যে তেওঁলোকে মানে পইচাটো এতিয়ালৈকে এৰি দিয়া নাই মানুহক একেবাৰে গছপুলি ৰুৱাই ৰুৱাই মানুহেতো এতিয়া মানে আমাক কয় যে গছপুলিকে ৰুৱাই থাকিবলৈ বিচাৰি আছে ইমানকৈ কিন্তু পইচাটোৱে নিদিয়ে এতিয়া এনেকুৱা হৈছেগৈ জেগা কিছুমান মানুহক ঘৰত মাতি আছে মাত্ৰ এক কথা তেওঁক কৈছে যে ছটা গছ পুলি ৰুম ডাঙৰ ডাঙৰ গছ পুলি তেওঁ কত ছটা ৰুব পাৰিব এইটোতো অনুপ নহয় গতিকে তেওঁ অকণমান ৰাস্তাত গছ পুলি ৰুবলগীয়া হৈছে মানে এনেকুৱাকে মানুহবিলাকক গছ পুলিয়ে ৰুৱাই থকা হৈছে কিন্তু এতিয়ালৈকে মূল কথাটো এনেকুৱা যে সামগ্ৰিকভাৱে আমি যদি গোটেই বিশ্বৰ অৰ্থনীতিত ৰাজনৈতিক ট্ৰেণ্ড দেখো তেতিয়াহ'লে আমি গম পাম যে এই ফি বীজ বা এই ধৰণৰ যিটো বেনিফিচিয়াৰী ট্ৰেন্সফাৰ ডি বি টি এইটো এটা ফেনে মানা হৈ পৰিছে আৰু আমাৰ দেশত এতিয়া আমি যি দেখিছোঁ পূৰ্বৰ পৰাই চলি আছে কিন্তু এইটো খুব এক্সটেনচিভলি বাঢ়ি গৈছে আৰু লাহে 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 এইটো লৈ পেলাই বিতৰ্ক হৈছে এটা মধ্যবিত্ত শ্ৰেণীৰ মানুহৰ মাজত এইটো লৈ এটা তীব্ৰ অসন্তুষ্টি এটা গা কৰি উঠিছে ডিবেট হৈছে যে মানুহবিলাক অকৰ্মী হৈছে অসমত পৌ মাটি এতিয়া কৃষিভূমি পথিত হৈ পৰি ৰৈছে খেতি বাতি নকৰা হ'ল এনেকৈ আমি বিভিন্ন ধৰণৰ কথা বতৰা আমি পাতিছোঁ কিন্তু কথাটো হ'ল এখন ৰাইজ দেশৰ বা এখন ষ্টেটৰ দায়িত্ব হ'ল মাৰ্জিনেলাইজ যিখিনি মানুহ সেইখিনি মানুহক আপোনাৰ ছ'চিয়েল প্ৰটেকশ্যন বা ৱেলফেয়াৰ দিয়াটো এটা এখন ষ্টেটৰ দায়িত্ব কিন্তু এতিয়া কথাটো হৈছে মাৰ্জিনেলাইজ মানুহৰ যিটো এটা সংজ্ঞা সেই সংজ্ঞাটো আপেক্ষিক এতিয়া ৰাজনৈতিক দলবিলাকে নিজৰ নিজৰ ধৰণে সেই সংজ্ঞাটো সংজ্ঞায়িত কৰি আহিছে এতিয়া আমি যদি ভাবোঁ যে জেণ্ডাৰ বাইজৰ ক্ষেত্ৰত এতিয়া ধৰক থাৰ্ড জেণ্ডাৰৰ কথাটো যদি আমি কওঁ তেওঁলোকৰ কাৰণে এটা ৱেলফেয়াৰ স্কীম থাকিব পাৰে এইটো বা ছ'চিয়েল প্ৰটেকশ্যন এটা থাকিব পাৰে ঠিক তেনেকৈ আপোনাৰ ইকনমিক কণ্ডিশ্যন খুব বেয়া কিছুমান ক্লাছৰ মানুহ আছে সেইখিনিক লৈ পেলাই থাকিব পাৰে কাষ্ট ৰিলিজন কালাৰ জিঅ'গ্ৰাফী এনেকৈ বিভিন্ন ধৰণৰ কথা বতৰা লৈ পেলাই এতিয়া লাই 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 এই কথাবিলাক বাঢ়ি গৈছে আমাৰ অসমত এই কথাটো এনেকুৱা হ'ল যে আজি চাৰে বাৰশ টকা লৈ পেলাই যিটো কথা এতিয়া আমি আলোচনা কৰিছোঁ যে সাতত্ৰিছ লাখ মহিলাক আমি চাৰে বাৰশ টকা দিম মানে সাতত্ৰিছ লাখ পৰিয়াল আমাৰ অসমত এতিয়া সাতত্ৰিছ লাখ পৰিয়াল আছে যিয়ে চাৰে বাৰশ টকা চৰকাৰে দিলে সেইটোক লৈ পেলাই এটা পে' বেক ছিষ্টেম এটা হ'ব পাৰে যে আমি চৰকাৰৰ পৰা এইটো বস্তু পাইছোঁ এই যিটো ছেটিছফেকশ্যন এটা এতিয়াও ল'ব লগা পৰিৱেশ হৈ আছে এইটো কিন্তু অত্যন্ত চিন্ত চিন্তনীয় এটা কথা দ্বিতীয় কথাটো হ'ল ইকনমিকেলি আমাৰ এই গোটেই যিবিলাক কথা বতৰা এতিয়া হৈছে ইকনমিকেলি আমাৰ এই বস্তু ভায়েবল হয়নে নহয় এইটো এটা ডাঙৰ প্ৰশ্ন আৰু এই প্ৰশ্নটো সাধাৰণতে আমাৰ এটা মধ্যবিত্ত শ্ৰেণীৰ মাজত যেতিয়া লাহে লাহে এই প্ৰশ্নটো গা কৰি উঠিছে যে চৰকাৰে মাহৰ পিছত মাহ ছয়শ এহেজাৰ বা আঠশ কোটি টকাকৈ লোন লৈ আছে আৰু তাৰপিছত এই যিটো সংখ্যা বঢ়াই গৈ আছে এই সংখ্যাটোৱে কি কাৰণত ভৰাই গৈছে এই কথাটো লৈ পেলাই এটা চৰ্চা হৈছে আৰু এই চৰ্চাটো হোৱাটো স্বাভাৱিক এটা এটা প্ৰশ্ন হৈছে যে এই প্ৰশ্নটো এনেকুৱা প্ৰশ্ন এটা হৈছে যে এই যিটো এটা এটা ৱেলফেয়াৰ স্কীম এটা লোৱা হৈছে ইট ইজ ৱেলফেয়াৰ স্কীমৰ ফ্ৰী বীজ ফ্ৰী বিজ বুলি কওঁতে এইটো নৰেন্দ্ৰ মোদীয়ে এইটো খুব খুব আলোচনা হৈছে যে ৰেব্ৰী বুলি এটা শব্দ গৈছিল ৰেব্ৰী মানে এক প্ৰকাৰ ড্ৰাইভিং ফৰ ভোট তেনেকুৱা এতিয়া অসমত এই কথাটো ড্ৰাইভিং ফৰ ভোটলৈকে গৈছে নে যোৱা নাই এই কথাটো এটা জিভেটেবল কথা আৰু এইটো লৈ পেলাই চৰ্চা নিশ্চয় হ'ব লাগে আৰু চৰ্চা হোৱাটো উচিত কিন্তু ছ'চিয়েল প্ৰটেকশ্যনৰ কথা যেতিয়া কম আটাইতকৈ ডাঙৰ কথাটো এতিয়া ড্ৰাইভিং ফৰ ভোটটো অকল অসমত বিজেপিয়ে কৰিলে হ'ব নে কেজৰিৱালে কৰাটোও হ'ব কংগ্ৰেছে কৰাটো হ'ব দেশখনে এটা আনিছে কিন্তু এটা কাম কৰিব পাৰে কাইলৈ যিকোনো এটা দলে যদি সেইটো নকৰাকৈ ৰাজনীতি কৰি চৰকাৰ গঠন কৰি দেখুৱাব পাৰে ইটো পাৰ্টিও এৰি দিব ভাৰতত এইবোৰ মূলতঃ অনুসৰণ কৰে কোনোবা এটা পাৰ্টীয়ে যদি মূল্যবোধৰ ৰাজনীতি কৰিবলৈ আমি একো ফ্ৰী বীজ নিদিওঁ কিন্তু আজি এটা কথা মনত ৰাখিব আজি ভাৰতৰ ৰাজনীতিত এই হিতাধিকাৰী আঁচনি নোহোৱাকৈ ৰাজনীতিত নিৰ্বাচন খেলিবলৈ সাহস নকৰা হৈছে নহয় সেইটো সেইটো এটা ক'ৰবাত এই প্ৰকাৰে নহয় সি প্ৰকাৰে কিন্তু দিবলৈ চবেই চেষ্টা কৰিছে কিয় হৈছে তাক কাৰণটো হৈছে যে সকলোৱে বুজি উঠিছে যে মানুহক ব্যক্তিগতভাৱে কিছু লাভালাভ লাগে মই বাৰু এটা এই কথাটো এনেকৈ ভাবোঁ যে পূৰ্বতে যিটো ছ'চিয়েল প্ৰটেকশ্যনৰ কথা মই কৈছোঁ বা ছ'চিয়েল যিটো আপোনাৰ এটা আপিভমেণ্টৰ কাৰণে এই ধৰণৰ কথাবিলাক ব্যৱহাৰ কৰা হৈছিল সেইটো অৰবিন্দ কেজৰিৱালে যেতিয়া দিল্লীত চৰকাৰ কৰিলে তেওঁ সেই বস্তুটো খুব ইনষ্টিটিউচনেল কৰি পেলাই সেইবোৰ এনেকৈ এটা পৰ্যায়লৈকে লৈ গ'ল যে মানুহক প্ৰত্যক্ষভাৱে তেওঁ কেছ ট্ৰেঞ্চফাৰৰ যিটো ব্যৱস্থা সেইটো তেওঁ কৰি দিলে আৰু এইটো দেলহী মডেলটো খুব পপুলাৰ মডেল হ'ল এটা সময়ত গতিকে সেই মডেলটো খুব এটা এক্সেছেবল মডেল আৰু সেই মডেলটোৱে গৈ পেলাই সাধাৰণ ভোটাৰলৈকে ঢুকি পায় আৰু সেই ভোটাৰৰ ক'ৰবাত এটা চেটিছফেকশ্যন পাই এটা ভোট দিছে বা তাক পে' বেক কৰিব খোজে এই যিটো মেণ্টেলিটি আমাৰ ভোটাৰৰ আৰু চৰকাৰৰ মাজত হৈছে এই গোটেই ঘটনাটোত দুটা কথা আছে এটা হৈছে মধ্যবিত্ত যিটো শ্ৰেণীটো গৈ আছে এটা নহয় ইয়াত এটা কথা আপুনি মানে আমি কেতিয়াবা ব্যাখ্যা কৰোঁতে বিজ্ঞানসন্মত কথাবোৰ পাহৰি যাওঁ ইয়াত মধ্যবিত্ত প্ৰশ্নটো ক'ৰ পৰা আহিল ইয়াত এটা ইনকামৰ ৰেঞ্জ বান্ধি দি আছে দুই লাখ টকা এটা কথা মনত ৰাখিব যে হিতেশ্বৰ শইকীয়াৰ দিনত মেহেদী আলম বৰা ডাঙৰীয়াই ক'লে যে বিছ কেজিকে চাউল দিছিল পঁচিছ কেজিকে চাউল দিছিল এটকাত তেতিয়া অসমত বি পি এলৰ বেচ লাইন বৰ্ডাৰ লাইনটো আছিল বছৰি বাৰ হাজাৰ টকাহে ন আজি দুই লাখ এই দুই লাখটো কিয় কৰিছে জানেনে যাতে পৰিসৰটো বঢ়াই দিয়ে আজি যদি আচলতে বি পি এল বুলি ক'বলৈ দুই লাখ হোৱা উচিত নে ন উচিত অনুচিত মই কথাটো কৈ দিব নোৱাৰিম কিন্তু এই সংখ্যাটো যদি তলত হ'ল হ'লে তেনেহ'লে সিমানখিনি পৰিয়ালক কামুৰি ল'ব নোৱাৰে গতিকে ইয়াৰ মাজৰ এটা অংশক ইয়াত অন্তৰ্ভুক্ত কৰি কৌশল এটা কৰিছে কিন্তু

সেইটো এটা ডিবেটেবল প্ৰশ্ন দুই লাখ টকাত আপোনাৰ এইজন যেতিয়া কথা বতৰা এইটো হেল্থৰ ক্ষেত্ৰত হ'লে দুই লাখ টকাটো মানুহ নহ'ব পাৰে অন্যান্য ক্ষেত্ৰত হ'ব পাৰে মই ভাবোঁ যে দুই লাখ টকাটো এটা ৰেঞ্জ হিচাপে ডাঙৰ ৰেঞ্জ হৈছে আৰু ডাঙৰ কথাটো এইটো যে

আৰু আমি আচলতে সেইটো বিষয়ত ইনভেষ্টিগেশ্যন কৰাৰ সময়ছোৱাত অসমৰ চব সকলো ডাঙৰ পাৱাৰফুল মানে এডমিনিষ্ট্ৰেটিভ ছেটাপে গম পোৱাৰ পাছত তেওঁলোকে হয়তো অকণমান ভিতৰি ভিতৰি ভয়ো খাইছিলে মই দুটামান উদাহৰণ কৰি দিব কাহিনীটো এনেকুৱা ধৰণৰ যে প্ৰথমতে তেওঁলোকক ক'লে আয়ুস্মান কাৰ্ডত তেওঁলোকৰ অপাৰেচনটো হ'ব তেওঁলোক গ'ল আৰু শেষ মুহূৰ্তলৈকে তেওঁলোকে কয় যে চেংচনটো অহা নাই চেংচনটো অহা নাই পইচাটো দি থৈ যাওক টেন পাৰ্চেণ্ট চেংচনটো আহিছে মই দুটা কেছ ধৰা পেলাইছিলোঁ যে টেন পাৰ্চেণ্ট চেংচনৰ কথাই নাই হয় পূৰা বাজেট চেংচনৰ বেপাৰ কি ধৰি স্কুলত সেই ব্যক্তিগত হস্পিটেলবোৰত যিটো পৰ্যায়লৈকে লুণ্ঠন চলিছিল সেইটো এটা সীমিত কৰাৰ কথা আছিল কিন্তু একেবাৰে বন্ধ কৰি দিয়া বা নিৰ্দিষ্ট কিছুমান দি বাকীখিনি উচিত হৈ থকা নাই কিন্তু এইবোৰ আঁচনিত আমি কেতিয়াবা ব্লেংকেট যি কৈ দিওঁ মোৰ ব্যক্তিগত অভিজ্ঞতা কাৰণ আমাৰ ঘৰৰ মূল ঘৰ গাঁৱত গাঁৱৰ ফালৰ পৰা ল'ৰা ছোৱালীবোৰ ক'ৰবাত কেতিয়াবা এক্সিডেণ্ট হয় কিবা ডাঙৰ ঘটনা হয় আহে বিপদে আপদে ফোন কৰে আমি প্ৰত্যক্ষভাৱে সেই পৰিয়ালবোৰৰ লগত জড়িত হৈ থাকোঁ গতিকে সেই আঁচনিখনৰ কথাটো বেলেগে পাতিম গোসামী ডাঙৰ ৰূপম গোস্বামী ডাঙৰে আছিল গোস্বামী ডাঙৰে কিছুমান কথা ভালো হ'ব লাগে তৰুণগু ডাঙৰীয়াৰ দিনত ভাল আঁচনিবোৰৰ ভিতৰত মই সদায় কওঁ যে এই যে লেপটপ দিবলৈ আৰম্ভ কৰিছিল হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া তেতিয়া মন্ত্ৰী হৈ আছিল প্লেনিং এণ্ড ডেভেলপমেণ্ট ডিপাৰ্টমেণ্টৰ যিটো এতিয়া নাম সলনি হ'ল তেনেকৈ এটা জীৱন বীমা কৰিছিল পঞ্চাছ হাজাৰ টকাৰ লাইফ ইঞ্চুৰেঞ্চ কৰিছিল পৰিয়ালৰ এজন মুৰব্বীজনৰ মৃত্যু হ'লে পঞ্চাছ হাজাৰ টকা চৰকাৰে মানে ইঞ্চুৰেঞ্চ কোম্পানীয়ে দিছিলে এনেকুৱা কিছুমান কাম ভালো কৰিছে তেতিয়াৰ দিনৰ পৰা কিছুমান কাম হয়তো অদৰকাৰীও হৈছে মই এতিয়া ভাবোঁ যে লেপটপ দিলে ভাল স্কুটি দিয়াটো মই ইমান প্ৰয়োজন নাই দেখোঁ গোস্বামী ডাঙৰীয়াক নাই ঠিক বিভিন্নজনৰ বিভিন্ন নিদ আছে আপুনি মই এতিয়া দেখিছোঁ যে আপুনি গাঁৱত যিবিলাক ছোৱালীয়ে স্কুটি পাইছে বা যিসকলে ব্যৱহাৰ কৰিছে তেওঁলোকে বহুতে মেক্সিমামে খুব সদ ব্যৱহাৰ কৰিছে বহুত ধৰণৰ তেওঁলোকৰ সময়ো তাত বহুত ধৰণৰ পাইছে কাৰণ সময় স্কুটিখনে খুব অতি সোনকালে কিছুমান দূৰত্ব কাভাৰ কৰিব পাৰে যিটো নেকি আগতে চাইকেল বা খোঁজ কাড়ি পড়া নয় হব পাৰে বাৰু আপুনি চিন্তাধাৰাটো বেলেগ বেলেগ ধৰণৰ কিন্তু এটা কথা আপুনি চাব সামগ্ৰিকভাৱে যদি চাই এইখন চৰকাৰৰ দিনত যিমান সশিয়াল সিকিউরিটি স্কিম আনিছে বা আসনি আনিছে আগৰ চৰকাৰবিলাকৰ দিনত আপুনি যিটো কথা কৈছে তাৰ মাজত বহুত ডিফাৰেঞ্চ আছে এটা অন্য নহয় আগতে আপুনি কংগ্ৰেছ দলৰ চৰকাৰ আজি ৰাইজৰ দলৰ ব্যক্তিজনে কিছু কথা কলে কিন্তু কংগ্ৰেছ দলৰ চৰকাৰত তেতিয়াৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী ৰাজীৱ গান্ধীয়ে কৈছিলে যে আমি এটকা দিলে পোন্ধৰ পইচা যাই পেলাই ফিল্ডত পায় গতিকে সেই ব্যৱস্থাটো সম্পূৰ্ণ সলনি কৰিছে আজি যদি এশ টকা দিয়ে এশ টকাই পায় গতিকে এনেকুৱা ধৰণৰ কথা আৰু আজিৰ তাৰিখত এই যিটো পৰিৱেশ হৈছে আজি যদি কোনোবাই যে কয় যে এইটো কেছ ফ কেচ ফৰ ভোট এইটো মই কিন্তু মই ভাবোঁ যে অসমৰ নাৰী সমাজক এক মানে তাৎস্য তাচ্ছিল্য কৰা হয় বুলি মই অনুভৱ কৰোঁ কাৰণ আজিৰ তাৰিখত তেওঁলোকক এটা সকাহ দিছে সকলোৰে এটা সকাহৰ বাবে দিছে এটা ছাপোৰ্ট দিছে এনেকুৱা কথা নহয় আৰু কিছুমান কথা যিটো স্মাৰ্ট মিটাৰৰ কথা তেখেতে কৈছে এই কথাটো ইতিমধ্যে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে খুব স্পষ্টতাৰে গোটেই কথাটো প্ৰমাণ কৰিছে যে এজন সাংবাদিকে খুব আপুনি জানিব মই নামটো নলওঁ যে সাংবাদিকে খুব ফেচবুকত লিখাৰ পিছত তেওঁৰ ঘৰত দুই ঠাইতো আপোনালোকে অপব্যক্ষা কৰিছে সেই বিষয়টো মই জানো মই এটা বাৰু বিতং নেপাতো কিন্তু সেইটো ঠিক আছে চৰকাৰীভাৱে মিথ্যাচাৰ কৰিব নালাগে চাওক এ পি ডি চি এলক আপুনি যিমানে গেৰাণ্টি মানে ভাল কথা নকওঁক এ পি ডি চি এল এটা চৰকাৰীভাৱে ফ্ৰড কৰা কোম্পেনী মোক যদি কেতিয়াবা অসম চৰকাৰৰ অধীনস্থ এটা ৰাজহুৱা খণ্ডৰ কোম্পেনীক মই অন ৰেকৰ্ড এই চেনেলৰ সম্পাদক হিচাপে এজন সাংবাদিক হিচাপে কৈছোঁ যে ই ফ্ৰড ঠগ প্ৰৱঞ্চনামূলক কাৰ্যকলাপ কৰে কোনোবাই যদি প্ৰত্যাহ্বান জনাব পাৰে এই বাক্যটোৰ বিৰুদ্ধে মোৰ ওপৰত এটা গোচৰ তৰক মই ক'ৰ্টত তেওঁলোকক তথ্য সহকাৰে প্ৰমাণ কৰি দেখুৱাম এ পি ডি চি এলে কেনেকৈ মানুহৰ লগত ঠগ প্ৰবঞ্চনা কৰি আছে ঠিক আছে মই আপোনাক মোৰ কথ বক্তখিনি গতিকে এ পি ডি চি এল মানে কিছুমান যেনেকৈ এটা সময়ত আমি জাগিৰ পেপাৰ মিল বন্ধ হৈ যাওঁতে কিছুমান কাৰণত আমি চৰকাৰক ছাপৰ্ট কৰিছোঁ কিয় কৰিছোঁ কাৰণ তাৰ মানুহখিনিয়ে ঠগ প্ৰবঞ্চনা কৰিছে এ পি ডি চি এল আজি সেইটো মাদ্ৰেলা কোম্পানী নহয় নাই ঠিক আছে এ পি ডি চি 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 এলত আৰু কিবা কিবি হওক নহওক ভিতৰুৱা আমি বহুত কথা জানো কেনেকৈ চলি আছে এ পি ডি চি এলত ইমান বেছি এ পি ডি চি এলৰ গুণ গাব নালাগে কিন্তু মই এটা কথা নদি কৈছোঁ মানুহৰ এই প্ৰতিবাদ খন্তেকীয়া অক্টোবৰ নৱেম্বৰ মানুহৰ পৰা মানুহে প্ৰতিবাদ বন্ধ কৰিব একে প্ৰতিবাদ আমি কেতিয়াবা মানে মানে মানুহে এনেকৈ আমাক সাংবাদিকক বা পাব্লিকক গছত তুলি দিয়ে আৰু পিছত পাব্লিক বহি দিয়ে

মই নিজে যোৱা পৰহি দহ হাজাৰ পাঁচশ টকা জমা দি আহিছোঁ মোৰ ঘৰত এটা স্মাৰ্ট মিটাৰ লগাব দিছোঁ আৰু মই কৈছোঁ যে আগৰ মিটাৰটোও ৰাখিব মই দুইটা কম্পেয়াৰ কৰি চাম কাৰণ বিভিন্ন ধৰণৰ কথা আহিছে যিহেতু মই ডেফিনেটলি একমাহ পিছত মই আপুনি ইয়াত খুব ভাল উত্তৰ দিব পাৰিম আৰু সবতকে ডাঙৰ চেলেঞ্জ আছে আপোনাৰ আপোনাৰটো নাই তাৰ পিছত মই আৰু এটা কথা মই মই কথা বিচাৰি আছিলোঁ কমপ্লিট কৰিব দিও পৰাগ বনি আদিত্য ডাঙৰ এপিডিসিএলৰ বিষয়ে আপুনি মানে মানে আপুনি এপিডিসিএলৰ বিষয়ে আপুনি যিমান বঞ্চনা কৰিব যুক্তি হোৱাৰ মই কলে দিও আপুনি মোৰ যুক্তি শুনিব লাগিব নহয় মই মই অসমৰ ৰাজ্যক কথা কবলৈ সুযোগ নাপায় যি সাধাৰণ মানুহে অসমৰ কথা ক'বলৈ সুযোগ নাপায় তেওঁলোকক মই প্ৰতিনিধিত্ব কৰোঁ মই এ পি ডি চি এলৰ স্মাৰ্ট মিটাৰ সম্পৰ্কে মাত্ৰ এটা যুক্তি বিচাৰিছিলোঁ যে এইবাৰ সোণাৰীত যেতিয়া ধুমুহাত দুদিন কাৰেণ্ট নাছিল দুদিন কাৰেণ্ট নাথাকাৰ পাছত তৃতীয় দিনা যে কাৰেণ্ট আহিল আৰু দুদিনৰ যে এটা বেলেগ বেলেগ পৰিমাণৰ বিদ্যুতৰ বিল কৰ্তন হৈ পেলাই তেওঁলোকৰ কৰ্তন হৈছিল এইটো কি প্ৰযুক্তিৰে কৰ্তন হৈছিল আৰু যুক্তিটো মোক বুজাই দিয়াৰ পাছত মই স্মাৰ্ট মিটাৰ ভাল বুলি ক'ম নহ'লে বেয়া বুলি ক'ম এমাহ সময় দিছিলো আৰু নাই দিলেই হ'ল গোস্বামী ডাঙৰীয়া চাওক ওৱান নাইন ওৱান টু ইতিমধ্যে মাননীয় মুখ্যমন্ত্রী ডাঙৰিয়ে কৈছে যে কাৰোবাৰ যদি কিবা কমপ্লেইন আছে 1912 কমপ্লেইন ডৰ্স কৰিব পাৰে আপুনি সাব কমপ্লেইনৰ যদি ওয়েবসাইটত সাব কিমানটা কমপ্লেইন হৈছে আপুনি সাব মোৰ হাতত অডিঅ' ক্লিপ আছে সাব যাব পাৰো ৰেকৰ্ডিংৰ গ্ৰাহকৰ কালিপৰি হে গ্ৰাহকৰ মোৰ হাতত দিয়া আছে দুখৰ ওপৰত কমপ্লেইন নহয় মই আপোনাক ডাঙৰিয়া কৈছো আজি হাজাৰ হাজাৰ কমপ্লেইন হবলৈ আজি আজি তাৰিখত হাজাৰ হাজাৰ কমপ্লেইন কৰি পাইনে হা পাই নিশ্চিতভাৱে আজি মই স্মাৰ্ট মিটাৰ দীঘলীয়া নকৰোঁ মই এটা প্ৰত্যাহ্বান শুনক মই ঘৰৰ পৰা স্মাৰ্ট মিটাৰ এই আপোনালোকৰ ওৱান নাইন ওৱান টু কিবা এটা নাম্বাৰ মই ডায়েল কৰি এই দিছপুৰ পালোঁ দিছপুৰত পাৰ্টীয়ে টাচ খেলি আছে ৰাতি চাৰে এঘাৰটা বজাত মই ক'লোঁ ব'লক বোলে আপুনি এইটো অনলাইন আহিব লাগিব মই তেওঁলোকতে বহি বহি বহুত সময় চেষ্টা কৰি থাকিলোঁ নাই হোৱা পিছত কোনোবা এজনে ভাত দিবলৈ আহিছিল তেওঁলোকক মোক চিনি পাই গ'ল তাৰপাছত তেওঁলোক দৌৰা দৌৰিকৈ মোৰ ঘৰত গ'লে আৰু তাৰ তেওঁলোক আহাৰ পাছত মই কমপ্লেইনটো ৰেজিষ্টাৰ কৰি দিব পাৰিলোঁ

যদি মোক উত্তৰ এটা দিয়ে ওৱান নাইন ওৱান টুপ্লিট লছ কৰিব পাৰে যাৰ ঘৰত হৈছে এইটো চৰকাৰে ইতিমধ্যে কৈ থৈছে এক নম্বৰ কথা দ্বিতীয়তে তেওঁক যে গছ ৰুৱা কথাটো কাৰণে গছ ৰোগী ৰুব নালাগে নেকি গছ ৰুৱাটো বেয়া পাইছে নেকি মই নাজানো গছ ৰুৱাটো যদি ভুল হৈছে সেইটো মই কথা নাজানো কিন্তু এটা কথা সুস্থ মানে একদম ধৃঢ়স্পষ্ট তেওঁলোকৰ এলায়েন্স পাৰ্টনাৰ আজি এলায়েন্স পাৰ্টনাৰে কংগ্ৰেছৰ সময়ত কি কৰিছিল কেনেকুৱা কৰিছিল অকণমান যদি তেওঁ নিজে অনুধাৱন কৰে তেওঁ সেইটো ভবা নাই যে তেওঁলোকৰ এলায়েন্স পাটনা কংগ্ৰেছে ইয়াত শাসন কৰি থৈ গৈছে আৰু সেই শাসনৰ ব্যৱস্থা জনসাধাৰণে দেখিছে আমাৰ যিখিনি ৰিফৰ্ম হৈছে আজিৰ তাৰিখত মাটিৰ পট্টাই কওক আপুনি ড্ৰাইভিং লাইচেঞ্চৰ ক্ষেত্ৰতে কওক আপুনি যিমানখিনিক ৰিফৰ্ম কৰিছে আজিলৈকে বোধ হয় কোনো চৰকাৰ নে ইমান ৰিফৰ্ম কৰা নাই আজি আমাৰ মাত্ৰ ন বছৰ কমপ্লিট হোৱাই নাই অহা

বিৰ পিছত স্বাগতম জনাইছো হিতাধিকাৰী ৰাজনীতি আৰু কংগ্ৰেছ বিজেপি দুয়োটা পক্ষই যথেষ্ট আগ্ৰাসী ভূমিকাৰে লৈছে আজি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সাতত্ৰিশ লাখৰো অধিক পৰিয়াল সামৰি অৰুণোদয় তিনি তৃতীয় পৰ্যায়ৰ আঁচনি ঘোষণা কৰাৰ লগে লগে কংগ্ৰেছে কৈছে যে এই আঁচনি তেওঁলোকে বন্ধ কৰি দিব তেওঁলোকৰ দিনত লখিমী নলখিমী আঁচনি দিব তিনি হাজাৰ টকা দিব ইপিনে তিনি হাজাৰ টকালৈকে নিৰ্বাচনৰ আগত বৃদ্ধি কৰা হ'ব বুলি ভাৰতীয় জনতা পাৰ্টীৰ লোকসভা নিৰ্বাচনৰ সংকল্প পত্ৰত কৈয়ে থৈছে গতিকে গৈ গৈ তিনি হাজাৰ টকাটো দুয়োটা পাৰ্টিৰ পৰাই হ'ব নেকি এইটো এটা ভাবিবলগীয়া কথা মই মেহি আলম বৰা ডাঙৰীয়া চলে আচলতে মানুহৰ অভাৱ অভিযোগ ইমান বাঢ়িছে যে অৰ্থনৈতিকভাৱে মানুহ জুৰুলা হৈ পৰিছে গতিকে মানুহক সকাহ দিয়াৰ প্ৰয়োজন আছে আমি এই ফ্লেগশ্বিপ আঁচনিবোৰৰ বিৰোধিতা নকৰোঁ কাৰণ আমাৰ চৰকাৰৰ দিনতেই আমি এটকীয়া চাউল দিছিলোঁ ঠিক তেনেকৈ অন্যান্য সূতা কম্বলকৈ আদি কৰি বহুত দিছিলোঁ কিন্তু বিজেপিয়ে কথাটো বুজা নাছিল আৰু প্ৰথম আহিয়েই এই হিমন্ত বিশ্ব শৰ্মাই কৈছিলে কংগ্ৰেছৰ পৰা গৈ পেলাই বিজেপি যে আমি সূতা কম্বলৰ ৰাজনীতি নকৰোঁ যি কি নহওক তেওঁলোকে এতিয়া এইটো মানি ল'বলৈ বাধ্য হৈছে যে ৰাইজৰ প্ৰয়োজন মতে ক'ৰবাত নহয় ক'ৰবাত ৰাইজক ৰাজ সাহাৰ্য দিব লাগিব এতিয়া কথা হ'ল যে কিন্তু যিখিনি দিয়া যায় তাৰ পৰা এনে কৰিব নালাগে যাতে মানুহ এজনৰ কৰ্মক্ষমতাটো বিলুপ্ত হয় আৰু তেওঁ অন্য কাম কৰাৰ হাবিয়াসটো আঁতৰাই পেলাই এতিয়া কথাটো যে যদি সাহায্য কৰে যে আমি যে কৈছোঁ যে তিনি হাজাৰ টকা অন্ততঃ দিনে এশ টকাকৈ হ'লেও কিছু তেওঁলোকৰ সহায় হয় আজি এশ টকাৰে এটা ডেইলি যদি এশ এশ টকা এখন ঘৰত খৰচ কৰিব পাৰে একো নহয় নহ'লেও এশ টকাৰ আপোনালোকে সেইটো কিয় দিব লাগে যিকেইটা পৰিয়ালে নোৱাৰে আমি আমাৰ কিছুমান কথা আছে বোলে দিব্যাংগ কাম কৰিব নোৱাৰে এনেকুৱা ধৰণৰ কথাবোৰ যিবোৰ দায়িত্ব আছে চৰকাৰে আমি সংস্থাপন তেওঁলোকক কি লাগে আমাৰ মানুহ এটা ঘৰ লাগে খাব লাগে পিন্ধিবলৈ কাপোৰ লাগে আজিকালি বেছিক ধৰক এটা ইলেক্ট্ৰিচিটি বিল এটা হ'ব মোবাইল ফোন এটা হস্পিতালৰ খৰচো লাগিব তাৰ বাবে সংস্থাপনকেন্দ্ৰিক গোটেই ব্যৱস্থা এটা হ'ব লাগিব হ'ব লাগিব যে অন্ততঃ নিবনুৱা সমস্যা সমাধানৰ গোটেই বিষয়টো ইয়াৰ লগত জড়িত হৈ আছে গতিকে আমাৰ চৰকাৰ আহিলে আমি নিবনুৱা সমস্যা সমাধান কৰিবলৈ যিখিনি আঁচনি লৈছোঁ আপুনি আমাৰ যথেষ্ট আজি যিবিলাক চৰ মানে চৰকাৰে দিয়া সংস্থাপনৰ বাহিৰে আপুনি কওকচোন বিজেপিৰ কংগ্ৰেছৰ তুলনাত আজি মই অসমৰ ক্ষেত্ৰতে ক'লোঁ আপোনালোকে এক লাখ এক লাখ এক লাখ এইবাৰ যি পাঁচ বছৰে আজি তিনি বছৰে এক লাখটো চলিয়েই আছে কিন্তু কংগ্ৰেছৰ দিনততোতো আমি প্ৰতি বছৰে বছৰে মানে লাখতকৈ বেছি আমি সংস্থাপন দিবলৈ সক্ষম হৈছিলোঁ চৰকাৰী থৈ যোৱাৰ সময়ত চাৰি লাখ আঠত্ৰিশ হাজাৰ মান অসমত কৰ্মচাৰী আছিল এতিয়া পাঁচ লাখ ষোল্ল সোতৰ হাজাৰ মান অসমত চৰকাৰী কৰ্মচাৰী আছে প্ৰতি বছৰ এক লাখ টকা এক লাখকে দি থাকিলে আমিতো গম পাম নহয় ময়ো এখন গুৱাহাটীতে অত দিনৰ পৰা সাংবাদিকতা কৰি আছো ক'ত দিলে ক'ত কাম কৰি আছে আমি খবৰটো ৰাখিম গতিকে কিন্তু এইটো কথা ঠিক যে আপোনালোকৰ দিনতো এমপ্লয়মেণ্ট হৈছে এই যে টেটৰ টিচাৰৰ পঞ্চাছ হাজাৰ কণ্টেকচুৱেল টিচাৰকে ধৰি লাৰ্জ এপইণ্টমেণ্ট আপোনালোকৰ দিনতো হৈছে নোহোৱাকৈ ঢকা নাই হৈছে কিন্তু চৰকাৰী চাকৰি বুলি চৰকাৰী চাকৰি দি যদি আপোনালোকে নিবনুৱা সমস্যা সমাধান কৰিম বুলি ভাবিছে তেনেহ'লে অসমত জনা শুনা কিছুমান মানুহে আপোনালোকৰ চৰকাৰ মানে বিজেপিয়ে ক'লেও কংগ্ৰেছে ক'লো যে এইবোৰ চৰকাৰ নাহে ভাল বুলি ক'ব ঠিক মই কংগ্ৰেছ বুলিয়ে কোৱা নাই কাৰণ মেহন্দম বৰা ডাঙৰীয়া আমাৰ এটা প্ৰজেকশ্যন আছে আমাৰ বাজেটৰ প্ৰায় ষোল্ল সোতৰ শতাংশ আমি এতিয়া দৰমহাত খৰচ কৰি আছোঁ সেইটো আমি সাতাইছ চনলৈকে আমি প্ৰায় বাইছ তেইছ শতাংশ হ'ব আৰু এটা কথা জানেনে যে ঊনৈছশ সাতচল্লিছ চনত দেশে স্বাধীনতা এশ বছৰ হোৱালৈকে অসমত যদি এই গতিৰে চৰকাৰী চাকৰি দি থাকোঁ তেনেহ'লে পয়ষষ্ঠি শতাংশ বাজেটৰ ধৰণ অৰ্থাৎ এক লাখ কোটি টকাৰ বাজেটত যদি এক লাখ কোটি টকাৰ বাজেট যদি হয় তে পঞ্চাছ হাজাৰ কোটি টকা আমি দৰমহাত দিব লাগিব সেই প্ৰজেকশ্যন আমাৰ ইয়াত আছে চাকৰি মানে অকল যে অফিচতে চাকৰি দিব সেইটো চৰকাৰী চাকৰি চৰকাৰী সংস্থাপন কিন্তু দিবই লাগিব আপোনাৰ ওচৰলৈ আহিম ভট্টাচাৰ্য ডাঙৰীয়া হ'ব ভট্টাচাৰ্য ডাঙৰীয়া বাকীসকলে কৈছে আমি যিকোনো বস্তু যদি যোগাত্মক ভাৱে লওঁ মই এইকাৰণে কৈছিলো যে বাৰশ পঞ্চাশ টকাটোৰ পৰা এগৰাকী মহিলাই এইটোক যদি ছ উপাৰ্জনৰ মানুহ এটা পঞ্চায়ত হিচাপে বাচি লয়ুনি আছো আপোনাৰ কথা আমি শুনি আছো হয় তেতিয়াহ'লে একেবাৰে কথা সৰু উদাহৰণ কৈছো কাৰণ এনেকুৱা বহুত মানুহে এতিয়া বিপ্লৱ আৰম্ভ কৰিছে

যে এতিয়া যেতিয়া বাঢ়ি গৈছে আৰু সেই গোটেই কথা পাতে কেৱল আমাৰ ইয়াতে যে সমস্যা হৈছে সেইটো নহয় কিন্তু সমাধানটো এটা পৰ্যায়লৈকে আগুৱাই লৈ যাব লাগিব সেইটোয়ে মূল কথা সমাধান এটা দিশত যাব লাগিব লাগিব যাতে মাজতে হাম খৰি খাই নপৰো মুখ থেচা কৰি নাখাওঁ আঁচনিবোৰ কিন্তু এটা দিশত গৈ থাকিব লাগিব দুই লাখ টকাটো আচলতে মানে মইতো ভাবো যে ঠিকেই আছে এতিয়াতো আমাৰ এনেকুৱা বাগান বিলাকত আপুনি যদি যাই চাব যে এজন এজন মানুহে মাহত তাতে তেওঁলোকে দৰমহা খুব বেছি পাঁচৰ পৰা ছয় হাজাৰ টকাত দৰমহা পায় বাগান বিলাকত তো দৰমহাটো বহুত কম মানুহবিলাকৰ ইনকামটো একেবাৰে কম অৱস্থাত আছে আমি ইনকামটো কেনেকৈ বৃদ্ধি কৰিব লাগে সেইটো কাৰণে আচলতে কষ্ট কৰাটোহে দৰকাৰ আৰু চৰকাৰী চাকৰি দি যে আমি এখন চৰকাৰে যে গোটেই মানে মানুহবিলাকক সংস্থাপন দিব পাৰিব তেনেকুৱা কেতিয়াও হ'ব নোৱাৰে আমাৰ উত্তৰ পূৰ্বাঞ্চলত বা আমাৰ অসমত যথেষ্ট আমাৰ মানে ইনকামটো বহোৱাৰ আমাৰ মানে সুবিধা আছে নহয় চৰকাৰে সদায় মোৰ আচলতে ব্যক্তিগতভাৱে চৰকাৰে সদায়

ত' আমি যদি গাহৰিখিনিক লৈ আমি ভালকৈ কিবা যদি আমি মাৰ্কেটটো উলিয়াই ল'লোঁ হয় মই এইটো কওঁ যে মাইক্ৰ ফাইনেন্সৰ ঋণ লৈ পেলাই মটৰ চাইকেল কিনে মোবাইল কিনে তাত চৰকাৰে ছাবচিডি ঠিকেই দিয়ে কিন্তু অসমৰ গোটেই গাহৰি পালকখিনিয়ে যদি গাহৰি ফিডৰ কাৰণে যিটো কষ্টত আহে তাত এটা ছাবচিডি কেতিয়াও নিদিয়ে কাইলৈ আমি এগ্ৰিকালচাৰ মাৰ্কেটিঙত এগ্ৰিকালচাৰ প্ৰডিউচাৰখিনিক নিদিয়ে মই আমি এটা অৰ্থনৈতিক উপদেষ্টা সমিতি এটা পৰিব যে অসমত পাঁচটা সমষ্টি ল'ব লাগে পাঁচটা সমষ্টিত পৰীক্ষামূলকভাৱে এক নতুন মানে কৃষি অৰ্থনৈতিক ব্যৱস্থাৰ বাবে তাত পদক্ষেপ ল'ব লাগে কিন্তু সেইটো নকৰে কেতিয়াও কাৰণ পপুলিছ মিজাৰো কিছুমান বেছিকৈ লয় আমাৰ পথাৰবিলাকত আৰু এটা প্ৰব্লেম হৈ আছে এইটো হ'ল যে আপোনাৰ যেতিয়া বেছিকৈ খৰাং হৈ যায় মাটিবিলাক একেবাৰে শুকাই যায় জলসিঞ্চনৰ কোনো ব্যৱস্থা নাই মোৰ বোধেৰে আজিৰ তাৰিখত আজিৰ তাৰিখত জলসিঞ্চনো কৰি ল'ব আজিৰ তাৰিখত যিবোৰ মেনেজেবুল সেইবোৰ আমাৰ ল'ৰা ছোৱালীয়ে মেনেজ কৰিব বহুতেতো খেতি কৰি আছে এটা দুটা নহয় নহয় হাজাৰ লাখ ল'ৰাই খেতি কৰি আছে সমস্যাটো হৈছে হাতী বান্দৰ মূল ডাঙৰ সমস্যা বা এনেকুৱা বনৰীয়া জীৱ জন্তু আৰু আমাৰ গাঁওখনত আমি আমি গাঁৱবোৰত আমি সকলো মানুহে খেতি কৰোঁ কিন্তু গৰু ছাগলী থাকে গৰু ছাগলী এৰি দিয়া আমাৰ প্ৰৱণতা এই তিনিটা কথা নহ'লেই অসমৰ খেতি মাটি নদন বদন হৈ যাব সংখ্যালঘু এলেকাসমূহত আমি যদি ভালদৰে লক্ষ্য কৰে তেনেহ'লে আপুনি চাব তাত বান্দৰো নোসোমায় হাতীও নোসোমায় একেলগে গোটেই গাঁওবাসীয়ে একেলগে তাক খেতি খেদে আৰু তেওঁলোকে এই গৰু ছাগলী এৰি দিয়াৰ প্ৰৱণতাটো নাই গতিকে এনেকুৱা কিছুমান সংস্কাৰ হ'লে অসমত উন্নতি হ'ব চব ল'ৰা ছোৱালীয়ে খেতি কৰিব চব মানুহে আমাৰ মানুহে আমাৰ মানুহ খেতিৰ কাৰণে কিমান আগ্ৰহী আমাৰ মানুহক যেতিয়া কয় যে খেতি নকৰে আমুক কৰে তামুক কৰে মোৰ কেতিয়াবা মোৰ পাৰ্চনেলি ব্যক্তিগতভাৱে বেয়া লাগে মই খেতিয়কৰ পৰিয়ালৰ ল'ৰা নহয় জানো এই নেশ্যনেল হাইৱেৰ মাজত ডিভাইডাৰটোত এহাত মাটি তাতো খেতি অসমৰ কোন টুকুৰা ঠাইত নেশ্যনেল হাইৱেৰ মাজত ডিভাইডাৰটোত গছপুলি খেতি পুলি মানে নাই তাৰমানে মানুহে খেতি কৰে ডিভাইডাৰটোৰ মাজত যদি খেতি কৰিছে তেনেহ'লে তেওঁ বাৰীখনত কিয় নকৰিব পথাৰত কিয় নকৰিব ডিভাইডাৰটোৰ মাজত কৰিছে ডিভাইডাৰটোৰ মাজলৈ হাতী নাহে বান্দৰ নাহে গৰু ছাগলী নাহে হয় একমাত্ৰ সেইটো কাৰণ ডিভাইডাৰটোৰ মাজতটো ৱাটাৰ ছাপ্লাই ইৰিগেশ্যন নাই মানে মই মানে গতিকে লজিকটো মনত ৰাখিব অসমীয়া মানুহে খেতি নকৰে বুলি যি কয় সি এটা কথা সেই মানুহটোৱে ক'লে হ'ল যে অসমৰ হাইৱে নেশ্যনেল হাইৱে কোনটুকুৰা ঠাইত আজি মানুহে ভেন্দি এজোপা কিবা এজোপা লগাই ৰখা নাই মোৰ নিজৰ গাঁওখন আমি ডিগবৈ যিটো আমাৰ সমষ্টি তাত আপুনি দেখিব যে মানুহবিলাকে সবেই কাম কৰে সবেই খেতি কৰে ৰাতিপুৱা তিনিটা বজাত উঠি কৰি পিনে হাল বাইকে কিন্তু লাষ্টত গৈ চব গোটেই একদম হাতীয়ে খাই শেষ কৰিব এই অৱস্থাটোৰ কাৰণে মানুহৰ একদম সাংঘাতিক অৱস্থা হৈছে ত' এইটো কিন্তু গছ কাটি ওলাং কৰি দিলে এইবোৰ কথা বতৰা হাতীকেইটা ইয়াত ঘূৰি ফুৰিছে হাতীকেইটা গাতো আৰু কিন্তু হাতীৰ খাদ্য ভূমিও নকৰে সেইটোৱে চাওক বিষয়টো এনেকুৱা হৈ যাব পাৰে নেকি ভৱিষ্যতে সেইটো এটা মোৰ প্ৰশ্ন বা চিন্তা যে এটা সময় আপনার যা রিজার্ভেশন সিষ্টেম আনিছিল সেই সিস্টেমবিল লিমিটেশন আছে টেন ইয়ার্স বা এটা টাইম ফ্রেম আছে পিছত এই বস্তুটা আমার আমি ইউজ হয়ে গেলো এটা সেই বস্তুট কোনো সাহস নক আত কিবা নতুন চিন্তা কাৰণে ঠিক তে এটা সময় আমি কংগ্রেস বিজেপি বারোশো পঞ্চাশ টাকা দি কংগ্রেসে তিন হাজার দিম বলে বিজেপি বিজেপিয়ে ইলেকশন পাঁচ হাজার দিম বলে কব এই যে প্রতিযোগিতা চলি থাকিল চলি থাকিল চলি থাকিল এই এনলেস যার কারবার এই কারবারটে অসমৰ ইকনমিটো একবারে শেষ করে দিব নি এটা আমাৰ আমার চিন্তা আমি কেতিয়াও নকওঁ যে গৰীব দুখীয়া যিসকল দৰিদ্ৰ মানুহ আছে তেওঁলোকে ডি বি টি হ'ব পাব নালাগে বা বেনিফিট পাব নালাগে অৰুণোদয় পাওক তেওঁলোকক লাগিলে ভাত ৰন্ধা গেছটো ফ্ৰী দিয়ক কিন্তু ডেট শ্বুড বি এ লিমিটেড নাম্বাৰ আৰু যদি সেইটো নহয় পেলাই যদি এই ধৰণে এটা এনমাছ এটা যদি ডিবি টি কালচাৰ এটা অনা হয় এইটো কিন্তু এটা কথা কথা আজি যদি আপুনি চাই বোলে আপুনি কাশ্মীৰত তাত কি হয় বেছিভাগ এলেকাতে টিউলিপৰ খেতি কৰে আজি যদি মালদ্বীপছত যায় তেনেহ'লে তাত টুৰিজিম হয় আপুনি যদি যায় আজি আজি ইণ্ডোনেছিয়াত যায় বালিত যায় তাত তাৰ এটা পেটাৰ্ণ আছে ঠিক তেনেকৈ অসমক কি দিছে অসমীয়া সেউজীয়া বয় বয় বস্তু দিছে সেইবোৰ বস্তু মাৰ্কেটিঙৰ কোনো পলিচি নাই এগ্ৰিকালচাৰৰ কোনো পলিচি নাই আমাৰ তাত চব ঠাইতে কাইলৈ আমি যেনেকৈ বালিত গৈ পেলাই চিমেণ্ট ফেক্টৰীৰ এটা কল্পনা কৰিব নোৱাৰোঁ নহয় ষ্টিল কাৰখানা লগালে নহ'ব কাৰণ তেওঁলোকক প্ৰকৃতি একেটো দিছে আমাৰ প্ৰকৃতি এলাইন ব্যৱসায় হৈ থাকে মই এটা আপুনি যিটো কথা কৈ আছিল অলপ আগত সেই কথাটো এটা এটা কথা এড কৰিব খুজিছোঁ যে আটাইতকৈ ডাঙৰ কথাটো হ'ল কৃষি বিভাগটো এতিয়া পপুলাৰ হোৱা নাই কৃষি বিভাগটোৱে যেতিয়া আপোনাক কিবা এটা শস্যৰ আপোনাক বীজ দিয়ে সেই বীজটোৱে যে পিছত গৈ পেলাই এটা এটা অপভ্ৰংগ হয় আমি সময়ত নাপাওঁ এই কথাবিলাক আছে কিন্তু এতিয়া কথাটো হ'ল জি ডি পি জি ডি পি বিষয়টো যেতিয়া ওলাইছে তেতিয়া জি ডি পিৰ ক্ষেত্ৰত আমাৰ অসমৰ অসম এটা দেশৰ ভিতৰত শেষৰ ফালে তিনি নম্বৰলৈকে আহিছে এইটো এটা এটা চিন্তাৰ কথা আৰু কেগে এটা প্ৰতিবেদন দিছিল কিছুদিন আগতে আজি একমাহমান আগত যে অসমত লোন লোৱা যিবিলাক ধ ধন সেই ধনবিলাক যিধৰণে মূলধনী কামত ব্য়ৱহ আহ ব্যৱহাৰ হব লাগিছিল হোৱা নাই এই দুটা যিটো কথা ওলাইছে এই দুটা কথা আমি ভাবো যে আমি আহ এই এটা চিন্তা কৰাৰ পৰিৱেশ কৰবাৰ হৈছে নেকি যে গোটেই চৰকাৰখনে দৰমহা বা যি সাধাৰণ যিবিলাক ডেভেলপমেণ্টৰ কাম আৰু তাৰ লগত এই ডি বি টি বা ডাইৰেক্ট বেনিফিট ট্ৰেঞ্চফাৰ এইকেইটা বিষয়ত বেছি মনোনিৱেশ কৰিছে আৰু ক'ৰবাত গৈ পেলাই ফ্ৰী বীজ আৰু ছ'চিয়েল ৱেলফ যিটো প্ৰটেকশ্যন বা ৱেলফেয়াৰ এই দুটাৰ যিটো সীমাৰেখা এইটো কমি আহি গৈছে নেকি সেইটো কিন্তু এটা ডাঙৰ আৰু আমাৰ এই এলেকাত খাপ খাব পৰা যি পশুপালন ইত্যাদি অৰ্থনীতি তাৰ বাহিৰে অসমৰ কোনো বিকল্প নাই আৰু এই পৰিস্থিতিৰ কাৰণে লৈ যাব লাগিব আঁচনি কৰিছে দুখীয়া মানুহক পইচা দি থাকিব লাগিব লাহে লাহে সেইদিশে চৰকাৰে আগবাঢ়িব লাগিব সামৰিম গোচামিনেকৰে নাই প্ৰথম কথা যে আজি এটা কথা মনত ৰাখিব লাগিব অৰ্থনীতি ষ্টুডেণ্ট হিচাপে যেতিয়া আপুনি গ্ৰাউণ্ডত পইচা পাম কৰিব তেতিয়া ডেফিনেটলি পইচাৰ ৰ'টেশ্যন হয় আৰু ইয়াৰ দ্বাৰা অৰ্থনীতি সবল হয় গতিকে এই বস্তুটো অৰ্থনৈতিকভাৱেও খুব চাইণ্টিফিক হয় দ্বিতীয়তে এই যে ঋণ লোৱাৰ কথা কৈছে ঋণ আপুনি দেখিব যে এই চৰকাৰখনে ইনফ্ৰাষ্ট্ৰাকচাৰত কিমান টাকা খরচ কৰিছে এইবিলাক জলজল জল পটকৈ দেখা পাই আছোঁ যে আমি ৰাস্তা হোক ব্রিজে হোক হওক রেলওয়ে ৰেলৱে ডাব্লিং অফ ৰেলৱে ট্ৰেকেই হোক ইলেক্ট্ৰিফিকেশ্যন অফ ৰেলৱে টেক্স যিবিলাক এটা সময়ত আমি আন্দোলন নকৰাকৈ নাপাইছিলোঁ আজি ৰিফাইনেৰি তিনি গুণ বৃদ্ধি এন আৰ এলৰ ক্ষেত্ৰতে হওক এই কথাবিলাকে এটা স্পষ্টতাৰে যে চৰকাৰে ক'ত খৰচ কৰি আছে কিন্তু লাহে লাহে এটা কথা হ'লে যাবই লাগিব আমি আমাৰ কৃষিভিত্তিক অৰ্থনীতি কৃষি খুব ধুনীয়াকে কৈছে কৃষি ক্ষেত্ৰত আজি এক্সপৰ্ট হৈ আছে এটা সময়ত আপোনাৰ অসমৰ পৰা এক্সপৰ্ট একেবাৰে আপুনি আৰম্ভ হৈছে এটা গুড চাইঞ্চ এইটো এটা গুড চাইন মানুহে উৎসাহ পাব আপোনালোকৰ জৰিয়তে জনসাধাৰণে এইটোও বুজিবলৈ আমি মাৰ্কেট লাগিব মাৰ্কেট আমি সৃষ্টি কৰিব লাগিব আমি জাতিটোৱে আৰু কষ্ট কৰিব লাগিব আৰু ডেফিনেটলি কৃষি খুব গুৰুত্বপূৰ্ণ কাৰণ অসমখনক কৃষি ভূমিক সংস্থাপনৰ ব্যৱস্থা কৰি লাগিব আজিৰ তাৰিখ আজিৰ তাৰিখত ট্ৰেক্টৰ উপম দেৱ গোস্বামী ডাঙৰীয়াই কোৱা কথাটো এটা প্ৰমাণ হ'ল যে চৰকাৰে পইচাটো পাম কৰিলে ইকনমি শক্তিশালী হয় অৰ্থাৎ গাঁওবোৰলৈ চৰকাৰে পাম নকৰাকৈ আন এডাল পাইপেৰে যিমান পইচা যাবলগীয়া আছিল সেই পইচা গৈ থকা নাই গতিকে চৰকাৰে বেলেগ এডাল পইচাৰে পাইপ পঠাব বিচাৰিছে আমি কৈছোঁ যে চৰকাৰে লাহে লাহে মনত ৰাখক যে আপোনালোকে পাইপ পঠোৱা পাইপডালৰ পইচাটো লাহে লাহে বন্ধ কৰক আৰু গাঁওখনৰ পুৰুষ মহিলা ডেকা চাকৰিয়াল চাকৰি কৰিবলগীয়া সকলোৱে শিডাল পাইপেৰে যি স্বাভাৱিকভাৱে পইচা পাবলগীয়া আছিল সেই পাইপডাল চৰকাৰৰ আন্তঃগাঁথনি পঞ্চায়তলৈ দিয়া পইচাটোৰ কথা মই কৈ থকা নাই স্বাভাৱিকভাৱে কোম্পানী ঠিকা টুকলি কাম কাজ বেপাৰ বাণিজ্য ব্যৱসায় সেই পৰিৱেশটোলৈ লৈ যাওক আৰু আমাৰ যি কেইটা কৃষিভিত্তিক অৰ্থনীতি অসম সেইটো কোনো পাহৰি গ'লে কাজিৰঙাত চিমেণ্ট ফেক্টৰী কৰি লাভ নাই কাজিৰঙাত ক্ষেত্ৰ তাত আমি বেলেগ উদ্যোগ কৰি লাভ নাই য'ত যিটুকুৰা প্ৰকৃতিয়ে দিছে আজি সেই ঠাইটুকুৰা সেই খাপ খোৱা কাম কৰিব লাগিব আমি কেতিয়াবা খাপি কণ্ডাক্টৰ এই চৰকাৰখন হিমন্ত বিশ্ব শৰ্মাৰ নাম বহুত মানে যুগলৈ জিলিকি থাকিব চেমি কণ্ডাক্টৰ ভৱিষ্যতলৈ পৃথিৱীৰ এটা চালিকা শক্তিত পৰিণত হ'ব এতিয়াই চালিকা শক্তি আৰু শক্তিশালী চালিকা শক্তিত পৰিণত হ'ব আৰু ছেমি কণ্ডাক্টৰ প্ৰকল্পটোৰ জৰিয়তে এই মধ্য অসমলৈ যদি আৰু অলপ উদ্যোগ আহে তেনেহ'লে উন্নতি হ'ব কিন্তু চৰকাৰলৈ এইটো এটা অনুৰোধ হ'ল যে আপোনালোকে কেৱল মাত্ৰ দক্ষিণ আৰু উত্তৰ কামৰূপৰ অংশ বিশেষতে সকলো আনিবলৈ বিচাৰিছে লাহে লাহে আন এখন দুখন জিলালৈ আপোনালোকে স্থানান্তৰ কৰক এয়াৰপৰ্ট যদি নাই এয়াৰপৰ্ট থকা জিলালৈকে দিয়ক কিন্তু লাহে লাহে এই ঠাইটুকুৰাৰ পৰা উলিয়াই লৈ যাওক তেতিয়াহ'লে অসমত সুষম বিকাশ হ'ব ধন্যবাদ জনাইছোঁ আৰু আশা কৰিছোঁ যে চৰকাৰে যিডাল পাইপলাইনেলি গাঁৱৰ অৰ্থনীতি শক্তিশালী কৰিবলৈ টকা পঠিয়াই আছে সেই পাইপলাইনডালৰ দি টকা যোৱাটো বন্ধ কৰক আৰু স্বাভাৱিকভাৱে যিডালেৰে পইচা গৈ গাঁৱত আপুনি মই আমি কিবা এটা কাম কাজ কৰি খাই পইচা কেইটামান পাব পাৰোঁ সেই পাইপলাইনডাল ডাঙৰ হওক বেছি টকা যাওক চৰকাৰে সেই কামটো প্ৰকাশ কৰক সেইটোৱেই অনুৰোধ কিন্তু এতিয়া সদ্যহতে আঁচনি লাগিব তাত কোনো ডিমত নাই ৰাইজক পইচা লাগিব এই পইচাৰে বহুত মানুহৰ উপকাৰ হয় এহেজাৰ টকা হ'লেও উপকাৰ হয় এইটো কোনো সন্দেহ নাই গতিকে সেইটো কৰিছে আশা কৰিছো যে লাহে লাহে এইটো কমাব আৰু শিডাল পাইপ ডাঙৰ কৰিব সেইটোৱে অনুৰোধ ধন্যবাদ জনাইছো অনুষ্ঠানসমূহ মহিলা উত্তৰ